এফালে অশোক অষ্টমীৰ বাবে পূজা অৰ্চনা, আনফালে জুৱাৰ মুকলি বেহা। ঐতিহাসিক মাধৱ পাহাৰত এয়া কি? প্ৰশাসনৰ নীৰৱ ভূমিকাত হতভম্ব ভক্ত প্ৰাণৰাইজ। আজিৰে পৰা কচুৱাৰ ঐতিহাসিক মাধৱ থানত অনুষ্ঠিত হৈছে অশোক অষ্টমীৰ মেলা। কিন্তু এই মেলাত বৃহৎ জোৱাৰ আড্ডা বহাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ইতিমধ্যে কেমেৰাত আবদ্ধ হৈছে সমগ্ৰ জোৱা খেলৰ এই ভয়ংকৰ দৃশ্য। উল্লেখ্য যে কামপুৰ কচুৱা অঞ্চলৰ ঐতিহাসিক মাধৱ থানৰ নামনিত অশোকাষ্টমী উপলক্ষে বৰপানী নৈত স্নান কৰাৰ উদ্দেশ্যে শ শ ভক্তৰ আগমন ঘটে। ঠিক সেইদৰে এইবাৰো মঙলবাৰে পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ভক্তৰ ভিৰ। প্ৰবাদ অনুসৰি পবিত্ৰ জলৰাশিত স্নান কৰিলে পাপ খণ্ডন হোৱাৰ লগতে পুণ্য অৰ্জন হয়। সেই জনবিশ্বাসকে সৰুগত কৰি বৰপানীত স্নান কৰিবলৈ আহিছে বহু ভক্ত। কিন্তু তাৰ সমীপতে চলিছে মুকলি জোৱাৰ বেহা। শ্ৰী শ্ৰী মাধৱ থানত এই বৰপানী নদী প্ৰাংগণত পাৰত হোৱা এই অষ্টমী মেলাত ৰাইজে আহি পেলাই হিন্দু ৰাইজে আহি ইয়াত বাৰানী স্নান কৰিছে আৰু ইয়াতে দোকান পাত বজাৰ হৈছে। ইয়াতে থানত নাম কীৰ্তন চলিছে, বহুতো জনসমাৱহল হৈছে। গতিকে প্ৰতি বছৰে এই অষ্টমীৰ দিনাখন আমাৰ এই মাধৱ থানত সুন্দৰভাৱে আমাৰ ইয়াতে বাৰণী স্নান হয় আৰু লগতে ইয়াতে পূজা পাতল কৰে মাধৱ বাবা, শ্ৰী শ্ৰী মাধৱ বাবাৰ চৰণত, আৰু লগতে মেলা বজাৰ হয়, দোকান পাত হয়। সকলো জাতি জনজাতি সকলোখিনি হিন্দু মুছলিম সম্প্ৰদায় সকলো মানুহ আহি এই মেলাতে যোগদান কৰে আৰু শান্তিপূৰ্ণভাৱে আজি এই মেলাখন পৰিপূৰ্ণ হৈছে। সমাগম হৈছে 1200 মানুহ সমাগম হৈছে। প্ৰতি বছৰে অষ্টমী দিনাখনে এই মেলাটো প্ৰতি বছৰে মাধৱ থানত পৰম্পৰাগতভাৱে হৈ আহিছে আৰু হৈ থাকিব ভৱিষ্যতলৈ এনেকৈ। উল্লেখ্য যে প্ৰতি বছৰে অশোকাষ্টমী উপলক্ষে ঐতিহাসিক মাধৱ থানত এখন মেলা অনুষ্ঠিত হয়। সেই মেলালৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহে বহু লোক। কিন্তু এই মেলাতেই দেখিবলৈ পোৱা গ'ল এক অবাঞ্চিত ঘটনা। ঐতিহাসিক মাধৱ পাহাৰত ইখনৰ পাছত সিখন জোৱা খেল, তাকো মুকলিকৈ বহিছে জোৱাৰ ৰমৰমীয়া বেহা। ইফালে এই ঘটনাৰ পাছতেই স্থানীয় ৰাইজৰ দাবী, আৰক্ষী প্ৰশাসনৰ সন্মুখতে কিদৰে চলিছে জোৱাৰ এই অবৈধ বেহা। আজি আমাৰ মাধুপাৰা পাহাৰত যে জোৱাৰ আড্ডা বন্ধ হৈ আছে, আমি দেখিছোঁ প্ৰশাসনৰ মানুহ আহিছিলে, আহি তিনিটা মানুহে অলপ মানুহকেইটাক মানে খেদিছে, খেদি পাছতে আকৌ সিহঁতে গুচি গ'ল। তো আজি আমি এটা মানে আমাৰ পাহাৰত এই খেলখন হ'বলৈ সম্ভাৱনা একো নাই। তো আমি এটা বিশেষকৈ এটা ওপৰমূলক এটা আহ্বান জনাই আছোঁ যে এই খেলখন যে চলি আছে, তো আমাৰ প্ৰশাসনৰ মানুহে কিন্তু চকুত দেখিও কিন্তু এইবিলাক নেদেখাৰ বাপ কৰি আছে, তো পইচা খায়। তো আমি বিশেষকৈ এটা আহ্বান কৰি আছোঁ যে নেক্সট বাৰ এই মাধৱপাৰা পাহাৰত যে কোনোবা যে জোৱাৰ আড্ডা নচলে, যে যিকোনো এটা হ'লে পূজা হ'লে যে জোৱাৰ আড্ডা নচলে, এইটো মোৰ তৰফৰ পৰা আহ্বান জনাই আছোঁ তথা প্ৰশাসনৰ মানুহক বা ওপৰমূলক হওক। কিন্তু এতিয়া প্ৰশ্ন হয়, ধৰ্মীয় উপাসনা স্থলীৰ সমীপতে চলি থকা এনে অবৈধ কাৰ্য ৰোধ কৰাত প্ৰশাসন কিয় ব্যৰ্থ হৈছে, বা আৰক্ষীৰ নীৰৱ ভূমিকাক লৈও সাধাৰণ ৰাইজে তুলিছে বহু প্ৰশ্ন। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, কামপুৰ।